নমস্কাৰ, অসমীয়া চেনেল ডেইলি টিপছলৈ আপোনাক স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আমাৰ মাহেকীয়া সমস্যা। দিন বেছিকৈ বাঢ়ি গ'লে বা বেছিকৈ কমি গ'লে আমি কি কৰিব লাগিব? আমাৰ মাহেকীয়া সমস্যাত বেছিকৈ যদি তাৰিখতকৈ যদি আমাৰ দিন বাঢ়ি যায় সেয়াও সমস্যা হয়, আৰু যদি তাৰিখতকৈ আপুনি আগতো হয় সেয়াও মাহেকীয়া সমস্যাতে পৰে। কিবা নহয় কিবা সমস্যাৰ ফলতহে আমাৰ শৰীৰত এনেকুৱা ব্যতিকৰ্ম ঘটে। বন্ধু বান্ধৱীসকল, আজি মই এই ভিডিঅ'টিত এই সমস্যাবোৰ আমাৰ কিয় হয় তাৰে সবিশেষ আলোচনা কৰিম। ভিডিঅ'টি মনোযোগেৰে চাব আৰু সম্পূৰ্ণকৈ চাব। মাহেকীয়া আপুনি তাৰিখতকৈ বহুত আগতেই হওক বা তাৰিখতকৈ কেইদিনমান পাছতেই হওক, এই দুয়োটা সমস্যাই আমাৰ শৰীৰত বিভিন্ন প্ৰভাৱ পেলাব পাৰে। আমাৰ শৰীৰৰ কাৰণে এই সমস্যা ভাল কেতিয়াও নহয়। সৰ্বপ্ৰথমে আমি জানো আহক, আমাৰ মাহেকীয়া সমস্যা কিমান দিন বাঢ়িলে বা কিমান দিন কমিলে আমি এই মাহেকীয়া সমস্যা বুলি ধৰিব পাৰোঁ। আমাৰ মাহেকীয়া হোৱাৰ সময়সীমা 25 দিনৰ পৰা 35 দিনৰ ভিতৰত। আপোনাৰ হয়তো 25 দিনতে হ'ব পাৰে, 1 তাৰিখৰ পৰা আপোনাৰ 25 দিন হ'ল, 25 দিনতে আপুনি হ'ব পাৰে, কেতিয়াবা আপোনাৰ দিন বাঢ়ি হয়তো 35 দিনো হ'ব পাৰে। সেই সময়সীমা আপোনাৰ ইমান আমাৰ শৰীৰত প্ৰভাৱ পেলাব পৰাকৈ এয়া সমস্যা নহয়, কিন্তু কেতিয়াবা আমাৰ ইয়াতকৈও বহুত বেছি বাঢ়ি গুচি যায়। বহুকেইগৰাকী বান্ধৱীয়ে কমেণ্টত কৈ আছে যে তেওঁলোকৰ পিৰিয়ড 2-3 মাহ পৰ্যন্ত বাঢ়ি গৈছে, কোনোবাগৰাকীতো 6 মাহ পৰ্যন্ত বাঢ়িছে, আৰু কেইগৰাকীমানে কৈছে যে তেওঁলোকৰ সময়তকৈ বহুতো সোনকালে হয়, অৰ্থাৎ 15 দিনৰ মূৰে মূৰেও হয়। 15 দিনৰ মূৰে মূৰে হোৱাটো এয়া কেতিয়াও ভাল সংকেত হ'ব নোৱাৰে, আৰু 35 দিন বা তাতকৈ বহুত বেছি বাঢ়ি গৈছে তেতিয়াহ'লে সেয়াও আমাৰ শৰীৰৰ কাৰণে ভাল নহয়। সৰ্বপ্ৰথমে আমি জানো আহক, মাহেকীয়া সমস্যা যেতিয়া আমাৰ দিন বহুত বাঢ়ি যায় তেতিয়াহ'লে সেই সমস্যা আমাৰ কিয় হয়। বান্ধৱীসকল, আমাৰ এই মাহেকীয়া সমস্যা আমাৰ শৰীৰৰ সকলোখিনি ক্ষেত্ৰতেই নিৰ্ভৰ কৰে। আমাৰ শৰীৰৰ শক্তি, ভিটামিন আৰু আমাৰ মনৰ অৱস্থা, এই সকলোখিনিৰ ওপৰত আমাৰ এই মাহেকীয়া সমস্যাও নিৰ্ভৰ কৰে। যদি আপোনাৰ শৰীৰ কমজুৰি, আপুনি দুৰ্বল, আৰু যদি আপুনি বহুত বেছি অত্যাধিক মানসিক চাপত ভুগি থাকে তেতিয়াও আপোনাৰ এই মাহেকীয়া সমস্যা হোৱা দেখিবলৈ পোৱা যায়। শৰীৰ অধিক দুৰ্বল হ'লে আৰু যদি আপুনি বিভিন্ন ঔষধ ব্যৱহাৰ কৰি থাকে বিভিন্ন বেমাৰৰ কাৰণে, আৰু শৰীৰত লাগতিয়াল ভিটামিনৰ কমৰ ফলতো আপোনাৰ এই মাহেকীয়া সমস্যা হ'ব পাৰে। হৰম'নৰ তাৰতম্য আৰু থাইৰয়ডৰ প্ৰব্লেম থাকিলেও এই আমাৰ মাহেকীয়াৰ দিন বাঢ়ি যাব পাৰে। মই উল্লেখ কৰা এইখিনি সমস্যাৰ কাৰণে যদি আপোনাৰ মাহেকীয়া দিন বাঢ়িছে তেতিয়াহ'লে ইয়াতে মই কেইটামান ঘৰুৱা উপায় দিম। সেইকেইটা ব্যৱহাৰ কৰি আপুনি নিয়মিতৰূপে যিমানকেইটা দিনৰ কাৰণে খাবলৈ কওঁ সেইমতে যদি ব্যৱহাৰ কৰে তেতিয়াহ'লে আপোনাৰ মাহেকীয়াৰ সময়ত জোখতকৈ অধিক দিন বাঢ়ি যোৱাৰ যি সমস্যা, সেই সমস্যাৰ পৰা আপুনি ৰেহাই পাব পাৰে। 1 নম্বৰতে বিটৰ ৰস 4 চামুচৰ লগত গাজৰৰ ৰস 4 চামুচ মিহলাই আপুনি যদি ডেইলি খাবলৈ লয়, কণ্টিনিউ 3 মাহমান যদি আপুনি ব্যৱহাৰ কৰে তেতিয়াহ'লে আপোনাৰ শৰীৰলৈ বহুখিনি শক্তি অহাৰ লগতে এইখিনি যি সমস্যা তাতো আপোনাৰ ভাল প্ৰভাৱ পেলাব। লগতে আপুনি নিয়মিতৰূপে 3-4 চামুচকৈ আঙুৰৰ ৰস খাব, তেতিয়াও আপোনাৰ এই সমস্যা সমাধানত সহায় কৰিব। এটা প্ৰামাণিক মহা ঔষধ হৈছে তুলসীৰ শিপা। বন্ধু বান্ধৱীসকল, তুলসী গছৰ 3 গ্ৰাম জোখাৰে আপুনি শিপা উঘালি আনিব। সেই শিপা আপুনি জুখি ল'ব, কমচে কম 3 গ্ৰাম হ'ব লাগে। 3 গ্ৰাম জোখৰ শিপা পিচি তাৰ ৰস উলিয়াই ল'ব। তাত আপুনি 1/2 চামুচ মৌজোল মিহলাব। এই যে ৰস আপুনি কমচে কম 3 মাহমান ব্যৱহাৰ কৰিব লাগিব, ডেইলি ব্যৱহাৰ কৰিব, মুঠতে ৰাতিপুৱা এবাৰ খাব। খালী পেটতো খাব পাৰে, ই একো অপকাৰ নকৰে, আপুনি কিবা এটা পাতল আহাৰ খোৱাৰ পাছতো খাব পাৰে। এনেকৈ আপুনি খাবচোন, আপোনাৰ মাহেকীয়া সমস্যা 3 মাহৰ ভিতৰত আপোনাৰ একদম ৰেগুলাৰ হৈ যাব। দিন বাঢ়ি যোৱাৰ যি সমস্যা, সেই সমস্যাৰ পৰা আপুনি একেবাৰেই ৰেহাই পাই যাব। কিন্তু 3 মাহ কণ্টিনিউ কৰিব লাগিব, মাজত আপুনি গেপ দিব নালাগিব, আৰু অসুবিধা হৈ থকা দিনকেইটাতো আপুনি খাব পাৰে, একো প্ৰব্লেম নকৰে। যদি আপুনি কেঁচাকৈ কেৰেলাৰ ৰস খাব পাৰে তেতিয়াহ'লে ইয়াতকৈও আপোনাৰ ভাল কাম কৰিব। কেঁচাকৈ আপুনি কমচে কম
পাঁচ ছয় চামুচ যদি আপুনি কেৰেলাৰ ৰসৰ লগত এচামুচ বা দুচামুচ মৌ জোল মিহলাই সেইখিনি মিশ্ৰণ আপুনি ৰাতিপুৱা ডেইলি খাবলৈ লয় কণ্টিনিউ তিনিমাহমান, তেতিয়াহ'লেও আপোনাৰ যি মাহেকীয়া দিন বাঢ়ি যোৱা সমস্যা সেই সমস্যাৰ পৰা কিন্তু আপুনি একেবাৰে ৰেহাই পাই যাব, আপোনাৰ মাহেকীয়া নিয়মীয়া হৈ যাব। কেঁচা কলেই হওক বা পকা কলেই হওক, সেই কলৰ বাকলি আপুনি দুটা তিনিটামান কলৰ বাকলি ল'লে তাতে এগিলাচ পানী দি সুন্দৰকৈ মিক্সিত গুড়ি কৰি ল'লে, মিক্সিত গুড়ি কৰি সেই পানীখিনি আপুনি চেকি ল'ব আৰু সেই পানীগিলাচ আপুনি ডেইলি ৰাতিপুৱা খাব পাৰে। খালী পেটতো খাব পাৰে, কিবা এটা পাতল আহাৰ খোৱাৰ পাছতো আপুনি খাব পাৰে, কিন্তু গধুৰ আহাৰ খোৱাৰ আগত খাব। গধুৰ আহাৰ খাই সেই যদি আপুনি খায় সেই দৰৱ, তেতিয়াহ'লে কিন্তু যিমান কাম দিব লাগে সিমান কাম নিদিয়ে। আপুনি এনেদৰে কলৰ বাকলিৰ এগিলাচকৈ ৰস কমচে কম আপুনি তিনি সপ্তাহমান খাবচোন, মানে 21 দিন চাব, আপোনাৰ মাহেকীয়া সমস্যা ভাল কৰি দিব। আপুনি যদি মাহেকীয়া হোৱা নাই, তেতিয়াও আপোনাৰ মাহেকীয়া খুব সোনকালে হোৱাই দিয়ে, অৰ্থাৎ দিন বহা সমস্যাৰ সমাধান কৰি দিয়ে। উতলাই গৰম কৰি গাখীৰখিনি কুহুমীয়া হোৱাকৈ ঠাণ্ডা হ'বলৈ দি, একেবাৰে ঠাণ্ডা হ'লে নহ'ব, কুহুমীয়া হোৱাকৈ ঠাণ্ডা হ'বলৈ দি তাত আপুনি কেশৰ এডাল দুডাল কেশৰ মিহলাই যদি সেই গাখীৰো আপুনি নিয়মিতৰূপে খাবলৈ লয়, তেতিয়াহ'লেও আপোনাৰ মাহেকীয়া সমস্যা যি দিন বহাৰ সমস্যা সেয়া আপোনাৰ ভাল হৈ যাব। এই কেশৰ মিহলোৱা গাখীৰবিধ আপুনি দিনটোৰ যিকোনো সময়তে খাব পাৰে, কিন্তু যদি আপুনি ৰাতি খাই বৈ শুবলৈ যোৱাৰ আগত যদি সেই গিলাচ গাখীৰ খাই শুৱে, তেতিয়াহ'লে আপোনাৰ ডবল বেনিফিট হয়। আপোনাৰ মাহেকীয়া সমস্যাৰ সমাধানতো সহায় কৰিলে, লগতে আপোনাৰ ভাল টোপনি অহাত সহায় কৰে। ডেইলি আমাৰ নিয়মিতৰূপে খোৱা খাদ্য তালিকাত আপুনি সেউজীয়া শাক পাচলি বেছি ব্যৱহাৰ কৰিব, লগতে মাছ খাব পাৰে। মাছ আমাৰ মাহেকীয়া সমস্যা সমাধানত মাছ খালে বহুত সহায় কৰে। মহিলাসকলে মাংসতকৈ বেছি মাছ খাব লাগে, ই আমাৰ বিভিন্ন আভ্যন্তৰীণ সমস্যাৰ বহুখিনি সমস্যাৰ সমাধান কৰে। মহিলাসকলে দিনটোত অন্তত এটা বইল ডিম খাব লাগে। এই বইল ডিমত যিহেতু প্ৰটিন ভৰপূৰ মাত্ৰাত আছে, প্ৰটিন কম হোৱাৰ ফলতো আমাৰ মাহেকীয়া সমস্যাই দেখা দিব পাৰে। গতিকে এই সমস্যা সমাধানত আপুনি ডেইলি এটাকৈ বইল ডিম যদি খায়, তেতিয়াহ'লে আপুনি বহুখিনি সুফল পাব পাৰে। মই কৈ আহিছোঁ, হৰমনৰ তাৰতম্য হ'লেও আমাৰ মাহেকীয়া সমস্যা হ'ব পাৰে। যদি আমি নিয়মিতৰূপে কেইটামান বাদাম খাবলৈ লওঁ, তেতিয়াহ'লে আমাৰ হৰমনৰ যি তাৰতম্য সেই সমস্যা দূৰ কৰাত সহায় কৰিব। সেই সমস্যা দূৰ কৰিলে আমাৰ অট'মেটিক মাহেকীয়া সমস্যাৰ সমাধান হৈ যাব। এতিয়া আহক, আমি জানো মাহেকীয়া সময়ত অধিক ব্লিডিং হ'লে এই সমস্যাৰ সমাধান আমি কেনেদৰে কৰিম। বহুকেইগৰাকী বান্ধৱীয়ে কমেণ্টত মোক এই সমস্যা সমাধানৰ ওপৰত এটা ভিডিঅ' দিবলৈ কৈ আছিল। সেই সমস্যা সমাধানৰ ওপৰত মই ইতিমধ্যে এটা ভিডিঅ' দিছোঁৱেই, সেইটো চাই আপোনালোকে সেইখিনিও ব্যৱহাৰ কৰিব পাৰে। লগতে আপুনি ইয়াতো মই দুটামান দিছোঁ, সেইকেইটাও ব্যৱহাৰ কৰিব। ডালিমৰ বাকলি, ডালিম খাই বাকলিখিনি পেলাই নিদিব। সেই ডালিমৰ বাকলি আপুনি শুকুৱাই গুড়ি কৰি আপোনাৰ এটা বতাহ সোমাব নোৱাৰা কণ্টেইনাৰত ৰাখি ল'ব। মাহেকীয়া যেতিয়া আপুনি হৈ থাকে আৰু যেতিয়া আপোনাৰ অনুভৱ হয় যেন ব্লিডিং যথেষ্ট বেছি হৈছে, তেতিয়া আপুনি কুহুমীয়া এগিলাচ গৰম পানীত সেই এচামুচ ডালিমৰ বাকলিৰ গুড়ি মিহলাই আপুনি খাব, কমচে কম 3 দিন খাই দিব। চাব আপোনাৰ যি মাহেকীয়াত অধিক ৰক্তচাপ হোৱাৰ সমস্যা, সেই সমস্যা আপুনি লগালগ ৰেহাই পাই গৈছে। 2 নম্বৰ উপায় হিচাপে আপুনি ধনিয়া ব্যৱহাৰ কৰিব। আপুনি 4 গিলাচ পানী ল'ব, তাত 3 চামুচ আপুনি ধনিয়া গুটি দিব। সেই 3 চামুচ ধনিয়া গুটি 4 গিলাচ পানীত ইমান সময় উতলাব যাতে সেই 4 গিলাচৰ 1 গিলাচ জোখাৰে পানী ৰয়। তাৰপিছত আপুনি চেকি ল'ব সেই পানীগিলাচ, অলপ ঠাণ্ডা হ'লে অৰ্থাৎ কুহুমীয়া গৰম হৈ থাকোঁতে আপুনি মিচিৰি ল'ব। বহুকেইগৰাকী বান্ধৱীয়ে মিচিৰি কি বস্তু চিনি নাপায়, আপোনালোকে দোকানত মিচিৰি সুধিবচোন। এবিধ চাধা মিচিৰি থাকে আৰু এবিধ তাল মিচিৰি থাকে। আপুনি যদি তাল মিচিৰি এটা বটল আনি লয়, তেতিয়াহ'লে খুব ভাল। সেই তাল মিচিৰি বটলটো আপুনি সুন্দৰকৈ সেই মিচিৰিখিনি মিক্সিত গুড়ি কৰি একদম ফাইন পাউডাৰ বনাই ল'ব। তাৰপিছত আপুনি সেই পানীগিলাচত তাৰে গুড়ি এচামুচ মিহলাব, মিহলাই সেই পানীগিলাচ আপুনি খাব।
আপুনি দিনটোত দুবাৰো খাব পাৰে যদি অধিক ব্লিডিং হয়। যদি আপুনি এগিলাচ খোৱাৰ পিছতে চাব আপোনাৰ ব্লিডিং কমি গৈছে, তেতিয়াহ'লে আপুনি দুনাই আৰু এগিলাচ নাখালেও হ'ব। এনেদৰে আপুনি তিনিদিন খাব, চাব আপোনাৰ অধিক ব্লিডিঙৰ যি সমস্যা সেয়া ভাল হৈ গৈছে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই কেনে লাগিল মোক জনাবচোন। যদি আপোনাৰ ভাল লাগিছে তেতিয়াহ'লে দেৰিকৈ লাইক কৰক আৰু এই ভিডিঅ'টি যিমান পাৰে সিমান লোকলৈ, বন্ধুবৰ্গৰ লগতে পৰিয়ালবৰ্গলৈও আপুনি এই ভিডিঅ'টি শ্বেয়াৰ কৰক। আপোনাৰ ফেচবুক, আপোনাৰ হোৱাটছআপ সবতে শ্বেয়াৰ কৰি দিয়ক, কাৰণ এনেকুৱা সমস্যাত হয়তো বহু লোক ভুগি থাকে যিসকলে হয়তো এই ভিডিঅ'টি পালে আপুনি সহায় কৰা যেনে হ'ব। গতিকে গুণ নহ'লেও আপোনাৰ ধৰ্ম হ'ব এনেদৰে মানুহক সহায় কৰিলে। গতিকে আপুনি এই ভিডিঅ'টি শ্বেয়াৰ কৰিবলৈ নেপাহৰিব, লগতে চেনেলটি ছাবস্ক্ৰাইব কৰিব, কাৰণ আমাৰ অসমখন বন্দৰৱতেই চহকী, কিন্তু আমি এইবোৰ চিনি নোপোৱাৰ হেতুকে এইখিনি আমি সঠিক ৰূপত ব্যৱহাৰ কৰিব নাজানো। যদি আপোনালোকে এই চেনেলটি ছাবস্ক্ৰাইব কৰি থয়, মই আমাৰ অসমৰ যিমানবোৰ বন্দৰৱ আছে সেইখিনি আপোনালোকৰ মাজত চিনাকি কৰি দিয়াৰ প্ৰয়াসেৰে ক্ষুদ্ৰতম এয়া মোৰ প্ৰচেষ্টা। এই প্ৰচেষ্টাত আপুনিও মোক সহায় কৰক। মৰমৰ বন্ধু বান্ধৱীসকল, আপোনালোকে যদি এতিয়া চেনেলটি ছাবস্ক্ৰাইব কৰিলে ইতিমধ্যে, তেতিয়াহ'লে বহুত বহুত ধন্যবাদ আপোনাক মোৰ অন্তৰৰ পৰা। আৰু যদি এতিয়াও আপুনি চেনেলটি ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰক আৰু আমাৰ ডেইলি টিপছ চেনেলৰ সদস্য হৈ পৰক। এইখিনিতে এতিয়ালৈকে আমাৰ ডেইলি টিপছত যিমানখিনি সদস্য আছে সকলোলৈকে মোৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। বন্ধু বান্ধৱীসকল, আপোনালোকৰ মৰম চেনেহ, দিহা পৰামৰ্শ আৰু আপোনালোকৰ অনুপ্ৰেৰণা নোহোৱা হ'লে এতিয়ালৈ মই এই চেনেলটি ইমান দূৰ আগুৱাই নিব নোৱাৰিলোহেঁতেন। আপোনালোকৰ ওচৰত নতশিৰে মই সেৱা জনালোঁ। আপোনালোকৰ মৰম চেনেহ যাতে মই এনেদৰে পাই থাকোঁ। বন্ধু বান্ধৱীসকল, পুনৰ লগ পাম এনেকুৱা সুন্দৰ ভিডিঅ' লৈ। আকৌ আহি মই আপোনালোকৰ মাজলৈ আজিলৈ আহোঁ। নমস্কাৰ।